আজি 30 জানুৱাৰী 2023 সোমবাৰ আজি বিনোদীয়া ৰাজহ পৰীক্ষা গৃহত এখনি নাট যাত্ৰাভিনয় অনুষ্ঠিত কৰা হ'ব। নাটখন নাম হ'ল পল্লৱ চৰিত্ৰ। সকলোকে যাত্ৰাভিনয়লৈ আদৰে নিমন্ত্ৰণ জনালোঁ। এয়া এক ৰিহাৰ্চেলৰ আশাৰ দৃশ্য লগত দেখুৱাইছোঁ। আপোনালোকে নাটখন উপভোগ কৰিব বুলি ভাল পাব বুলি আশা কৰিলোঁ। ধন্যবাদ। আৰু সম্পূৰ্ণ দৃশ্যটো আপোনালোকে অহা কাইলৈ পাব। Thank you.